কলিয়াবোৰত অব্যাহত আছে দুটাকৈ ঢেকীয়া পতীয়া বাঘৰ সন্তাস আৰু ঢেকীয়াপটীয়া বাঘ আজি পুৱাই মানুহৰ ঘৰৰ পাছফাল পাইছে মানুহৰ গোহালিৰ গৰু গৰু ভক্ষণ কৰিব গৰু চিকাৰ উদ্দেশ্যে মানুহৰ ঘৰৰ পাছফালৰ পৰা আগফাল পাইছে দুটাকৈ বাঘ আৰু পুৱাই এই বাঘ দুটা এই অঞ্চলটোত কামাখ্যা গাঁৱৰ এই অঞ্চলটোত বিচৰণ কৰিছে আৰু মানুহৰ ঘৰৰ গোহালি লক্ষ্য গোহালিত থকা গৰু লক্ষ্য কৰি এই কামাখ্যা গাঁৱৰ পাছফালা আহিছিল আৰু মই ইয়াত স্থানীয় লোক আছে আমি তেওঁ তেওঁলোকৰ পোনে পোনে জানিম ৰাতিপুৱাই গৰু বাঘ আহিছিলে কেইটা আহিছিলে ৰাতিপুৱাই মানে পাঁচ বজাত দুটা বাঘ আহি পেলাই গাঁৱৰ একে মাজমজিয়াত নামঘৰৰ মুখতে এটা আমাৰ সাৰ গৰু এটা খেদি লৈ যোৱাটো এই বোৱাৰীজনী উঠিয়েই মানে এইটো দেখিছে ৰাতিপুৱা দুৱাৰ খুলিয়ে দেখিছে তাৰপৰা বাঘ দুটা খুব ভাল লাগিছে এইটো অঞ্চল এনে বান্দৰ থকা জেগা আমি চবেই বান্দৰ বুলি ভাবি পেলাই ওলাই আহিছোঁ দেখিছোঁ মই ওলাই আহিয়ে মই চোতালতে দুটা বাঘ ডাঙৰ ঢেঁকীয়া পালে বাঘ আৰু এইটোৱে তাৰপিছত চাইছোঁ গোহালিৰ ওচৰ দি সি পাৰ হৈছে গোহালি চহৰতে এতিয়া কোচ পৰি আছে গোহালিটোলৈ চাইছে আমাৰেই নহয় আমাৰ কেইবাঘৰো গোহালিলৈ বাঘটো গৈছে গতিকে এইটো ৰাইজ আতংকিত হৈছে তাৰোপৰি এই অঞ্চলটো এতিয়া বহুতে এটা পিঞ্জোৱা পাতিছিল যোৱা সপ্তাহত মাত্ৰ দুদিন দুদিন পালি পেলাই পিঞ্জোৱাটো উঠাই লৈ গ'ল পিছত ৰাইজৰ ৰাইজে এতিয়া গম পাইছোঁ যে এইটো বিভাগীয় কৰ্তৃপক্ষৰ কিবা খেলিমেলিত মানে বিভিন্ন ধৰণৰ মেৰ পাছত পিঞ্জোৱাটো ইয়াৰ পৰা লৈ গৈছে বাঘটো ধৰা তেওঁলোকৰ ইচ্ছা মানে হোৱা নাই ৰাইজ ক্ষোভিত হৈছে এতিয়া এনে আমাৰ ইয়াত বাঘৰ বা বন্য জীৱ জন্তুৰ প্ৰতি আমাৰ এটা সহবস্থান নীতি আছে আমি তেখেত মানে তেনেকুৱা তেওঁলোকৰ সৈতে শত্ৰুতা নকৰোঁ কিন্তু এতিয়া যিটো অৱস্থা হৈছে একেবাৰে গাঁৱৰ চোতালত মানে ঘৰৰ চোতালত আহি পেলাই যদি ৰাতিপুৱা বাঘ বহি থাকে মানুহ ওলাব নোৱাৰে এতিয়া ল'ৰা ছোৱালী স্কুললৈ যাবলৈ ল'ৰা ছোৱালীয়ে ভয় কৰিছে সেইটো এটা বৰ ডাঙৰ এটা মানে ইয়াত পৰিস্থিতি হৈছে গতিকে চৰকাৰ আমি এইটো দাবী জনাওঁ বাঘটো সোনকালে লৈ যাওঁ আৰু বহুতে কয় বহুতে কয় ফৰেষ্ট বিভাগে কয় যে এইটো ৰিজাৰ্ভৰ ওচৰ কিন্তু ৰিজাৰ্ভ নহয় তেওঁলোকে হয়তো নাজানে এইখন কলিয়াবৰ আটাইতকৈ পুৰণি গাঁও এইটো ইয়াত এই মানুহ আছে আজি পাঁচশ বছৰ ধৰি পেলাই গাঁৱত মানুহ আছে লগতে চাহ বাগিচা চাহ বাগিচাখন ব্ৰিটিছৰ দিনৰ চাহ বাগিচাখন ব্ৰিটিছৰ দিনৰ চাহ বাগিচা পাৰ হৈ ৰিজাৰ্ভ ফৰেষ্ট তাকো কামাখ্যা বনাম মানে পাহাৰটো তাত বাঘ থাকে আমাৰ তাত এইটো কোনো ধৰণৰ আপত্তিও নাই কিন্তু এতিয়া যেতিয়া ঘৰে ঘৰে বাঘ আহিছে এইটো এটা যিকোনো পৰিস্থিতি হ'ব পাৰে ইয়াত কাজিৰঙাত বাঘৰ সংখ্যা বৃদ্ধি হৈছে সেইকাৰণে ইয়ালৈ আহিছে কিন্তু বাঘকেইটাক তেওঁলোকে ৰক্ষণাবেক্ষণ দিবলৈ অঁ কাজিৰঙাত বাঘ আছে আমাৰ কোনো এইটো বে বেয়া পোৱা কথা নাই ভালেই পাওঁ কিন্তু গাঁৱত আহি পেলাই বাঘ থাকিব এই বাঘকেইটা লৈ যোৱাৰ যিহেতু ব্যৱস্থা আছে তেওঁলোকে নিয়াৰ এটা চেষ্টা কৰিব লাগে চেষ্টা কৰিবলৈ চৰকাৰৰ কোনো ধৰণৰ কাণ সাৰ নাই আৰু শুনা মতে মানে আকৌ কৈছোঁ বিভাগীয় কৰ্তৃপক্ষৰ কিবা মানে খেলি মেলিত দুই তিনিটা পাৰ্টি আছে ফৰেষ্টত এই তেওঁলোকৰ খেলিমেদ মানে উঠাই লৈ গৈছে ইতিমধ্যে বহুত পশুনী বহুত প্ৰশোধনী ইতিমধ্যে এতিয়া চল্লিছটা হৈ গ'ল মই সেইদিনা কৈছোঁ পঁয়ত্ৰিষ্ট গৰু মাৰিছিলে এতিয়া চল্লিছটা গৰু মাৰিলে এই আজি এমাহৰ ভিতৰত এইটো এটা সাধাৰণ কথা নহয় আৰু ৰাইজ অতিষ্ঠ হৈছে ইয়াৰ পিছত যিকোনো পৰিস্থিতি হ'ব পাৰে হয়তো আজিও ৰাইজ উত্তেজিত হৈ আছে এতিয়া বা এইটো কিয় ধৰি নিয়া নাই আৰু ফৰেষ্টবিলাক এতিয়ালৈকে অহা নাই বা তেওঁলোকে ইয়াত পঢ়াৰ ব্যৱস্থা ভাল পঢ়াৰ ব্যৱস্থা কি আৰু ইয়াত চাৰি পাঁচজন পঢ়া আছে ফৰেষ্টৰ আছে হাতীৰ কাৰণে তেওঁলোকক ইয়াত ৰাখিছিলে সেইফালৰ পৰাও তেওঁলোকে কৰিব পৰা একো অৱস্থা নাই ব্যৱস্থাই নাই তেনেকুৱা আৰু যদি মানুহৰ ক্ষতি ক্ষতি হয় তেনেহ'লে কি পৰিস্থিতি হ'ব এতিয়া স্কুল আজি ল'ৰা ছোৱালী স্কুল নাযায় গাঁৱৰ কাৰণ চোতালা চোতালা বাঘ অভিভাৱে কওক ল'ৰা ছোৱালীক বাহিৰলৈ ওলাবলৈ দিয়া নাই এতিয়া ভিতৰৰ সোমাই থৈছে তলাবহন হৈছে বহুত বহুতৰ ঘৰত এই মুহূৰ্তত এই মুহূৰ্তত বহুতৰ ঘৰত তলা বন্ধ কৰি ল'ৰা ছোৱালীৰ ভিতৰত সোমাই থৈছে নিশ্চয়কৈ আপুনিও আজি পুৱাই বাঘ দেখিলে আমাৰ বোৱাৰীজনী ৰাতিপুৱা উঠিছে উঠিয়ে একদম বা দুৱাৰ মুখতে বাঘ মুখামুখি তাৰপিছত তাই কোনোমতে দৌৰ মাৰি ভিতৰলৈ গৈ মানুহজনক ল'ৰাটোক মাতিছে বোলে উঠাচোন উঠা দুৱাৰ মুখতে বাঘটো দুটা তাৰপিছত মানে চোঁচা লৈ সি যেতিয়া ভিতৰলৈ সোমাই আহিল বোৱাৰীজনীহঁতে একদম সাৰ মানুহটো নাপায় সাৰ গৰুটোৱে খেদি খেদি লৈ গৈছে সাৰ গৰুটো খেদি নিয়া দেখি তাৰপিছত মই দৌৰি পোনা মাতিছোঁ অঁ পোনা পোনা উঠাচোন একদম বাঘ তোমালোকৰ দুৱাৰ মুখেদি গৈছে এতিয়া নোলাবা নোলাবা একদম মই আৰু উপায় নোপোৱা বাঘ বুলি ক'বলৈতো মোৰ হেৰি হোৱাই নাই মানে যিটো মুচন্দি চাইছে মানুহক চোঁচা লৈছে গতিকে মানে এটাই অনুৰোধ কৰিছোঁ অতি সোনকালে বাঘ দুটাই ইয়াৰ পৰাই ধৰি নিয়াৰ ব্যৱস্থা কৰক গতিকে আমি পিছফালেই বেছি ভাগ থাকোঁ আমাৰ চব গৰু ছাগলী মানুহ পিছফালে গতিকে ওৰাঙৰ নিচিনা যদি ইয়াত নহয় ঘটনাটো নোহোৱাৰ আগতে অতি সোনকালে আপোনালোকে ব্যৱস্থাটো কৰক নহ'লে মানে ডাঙৰ বিপদ হ'ব মানে ওৰাঙত এজনে মাৰিছে কিন্তু কামাখ্যা নামঘৰ চুবুৰীত কেনেকুৱা ঘটনা হ'ব পিছত আপোনালোকে চিন্তা নকৰিব গতিকে আগতে কৰক যিহেতু এই অঞ্চলটোত বাঘ আছে বাঘ বিচৰণ কৰি আছে মই দেখুৱাম এই যি গাঁওখনৰ পাছফালৰ হাবি এই হাবি এয়া মানুহৰ বাৰী মানুহৰ খেতি বাতি আছে ইয়াত এই অঞ্চলটোত বাঘ পুৱাই বিচৰণ কৰিছে মানুহৰ ঘৰৰ চোতালত বিচৰণ কৰিছে মানুহে ঘৰৰ তলা দৰ্জা মাৰি সোমাবলগীয়া আছে আৰু এটা সাৰ গৰু চিকাৰ কৰিবলৈ লক্ষ্য কৰি লৈছিলে বাঘ দুটাই আৰু তাৰপিছত এই পথেৰে পুনৰ এই হাবিৰ দিশে ওলাই গৈছে কিন্তু এয়া আচলতে হাবি নহয় বা বনাঞ্চল নহয় এয়া মানুহৰ খেতি কৰা মাটি ইয়াতে বাঘ ৰাতিপুৱা আহিছে আৰু বাঘ দুটাকৈ বাঘ আহি এই কামাখ্যা গাঁৱৰ প্ৰশান্ত পাঠক নামৰ লোকজনৰ ঘৰৰ পাছফালৰ লগতে তাত ৰাতি কাষৰ লোকসকলৰ ঘৰৰ পাছফালে বাঘে বিচৰণ কৰিছে গোহালিৰ কাষেদি বাঘ গৈছে মই বাঘৰ খোজ দেখুৱাম এয়া বাঘৰ খোজ এই স্থানত আছে এইটো বাঘৰ খোজ আমি দেখুৱাইছোঁ এয়া গোহালিৰ কাষৰ পৰা এই বাঘ গুচি বাঘ গৈছে আৰু গোহালিত যিহেতু গৰু বান্ধি থাকে গোহালিত গোহালি গৰুক আক্ৰমণ কৰা নাই যদিও কিন্তু ইয়ালৈ আহিছে বাঘ আৰু মানুহে ভয় শংকাৰ মাজত ইয়াত দিন পাৰ কৰিবলগীয়া হৈছে আৰু এনেদৰে দেখা গৈছে কলিয়াবোৰৰ কামাখ্যা গাঁও নাম কামাখ্যা গাঁও সোণাৰী গাঁও এই অঞ্চলটোত দীৰ্ঘদিন ধৰি আজি প্ৰায় দুমাহ তিনিমাহ ধৰি এই অঞ্চলটোৰ বাঘ বিচৰণ কৰি আছে বাঘ ধৰিবলৈ বন বিভাগে পিঞ্জৰাও পাতিলে কিন্তু তিনি তিনিদিনৰ পিছতে সেই পিঞ্জৰা কিন্তু আঁতৰাই নিলে তাৰপিছতো কিন্তু এই অঞ্চলটোৰ বাঘ বিচৰণ কৰি আছে বাঘটোৰ সুৰক্ষাৰ প্ৰতিও কিন্তু কোনো ধৰণৰ দায়িত্ব পালন কৰা নাই বন বিভাগে তেওঁলোকে চেঞ্চৰ কেমেৰা স্থাপন কৰিছে বাঘ কেইটা আছে নির্ধারণ করলে সেন্সর কমে পাচ্ছে কিন্তু বাস গীতাক সুরক্ষিত করার জাধারণ বা ইয়ার পশুধন সুরক্ষার ব্যবস্থা বন বিভাগে লাগে সেই ব্যবস্থা নোলার গুরুতর অভিযোগ উত্থাপিত উত্থাপিত করেছে আপনি বিচার বাতিল কিউ আর কোড গুগল এপ